চান্দি হাউসৰ ওচৰতে আছে আপোনাৰ মেট্ৰো ষ্টেচন। হেই সব মেট্ৰো আহি গ'ল, মই আছো ইণ্ডিয়া গেট। হেই গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই এতিয়া আছো দিল্লী আছো, গম পাই অলপমান গাটো বেয়া আছিলে, ৰুমতে আছিলো, বাকী এতিয়া অলপ গাটো ভাল পাইছো কাৰণে অলপ ওলাই যাম। এতিয়া মই গৈ আছো ইণ্ডিয়া গেট আৰু অলপমান ফুৰিম, ৰাজপথ ফুৰিম, আৰু আজি মই উঠিম দিল্লী মেট্ৰো। লেটছ গ' টু ইণ্ডিয়া গেট। এতিয়া মই গৈ আছো মেট্ৰোত উঠিবলৈ, তাৰমানে মইতো গম নাপাওঁ মেট্ৰো কেনে উঠে, মানে মোৰ লগত গৈ আছে আমাৰ মেনেজাৰ, গৈ আছে হোটেলৰ মেনেজাৰ আছে, ত' একেলগে যাম আজি। মই গৈ আছো ইণ্ডিয়া গেট চলি চলি। यहाँ से मेट्रो कितना दूर है? यहाँ से मेट्रो 1 किलोमीटर, ज्यादा मेट्रो बुलेट टाइम। हाँ, तो वहाँ से हम लोग कहाँ जाएंगे? वहाँ से हम जाएंगे जी इंडिया गेट, इंडिया गेट और खारी बावली। हाँ, की सबसे बड़ी मार्केट है ड्राई फ्रूट की। यस यस, ड्राई फ्रूट लेने मैं भी जा रहा हूँ। बड़े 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 सर, और हमको सर हमको देखना है इंडिया की, देखना है। चलिए आपको इंडिया की दिखा देता हूँ मैं। ठीक है सर, चलूँगा मेट्रो से। ओके ओके ओके, श्योर श्योर सर जी। चलिए बहुत बढ़िया से मेट्रो से बोल रहे हैं कि सबसे ग्रीन कॉलोनी इसको बोला जाता है। यस सर, यहाँ ज़्यादा हरियाली है, देखिए यहाँ बड़े बड़े पेड़ हैं, हरियाली हरियाली है, बड़ा साफ सुथरा एरिया है। हाँ सर जी, सबसे हरियाली जगह यही है दिल्ली का। अगर देखा जाए इसको कॉलोनियों में सबसे ज़्यादा हरियाली कहते हैं कि जंगपुरा में ही है। जंगपुरा, हाँ, जो नई कॉलोनी बनी है उनमें और हो सकती है, लेकिन ऐसा बोलते थे कि सबसे ग्रीनेस्ट कॉलोनी है या जंगपुरा। जंगपुरा साफ सुथरा आता ना दिल्ली कॉलोनी भी, मैंने रेसिडेंस एरिया भी जल्दी आते हैं, जंगपुरा रेसिडेंस एरिया है, ग्रीनेस और गौसे गौसे प्रसेस जैसे एयरपोर्ट जैसे चेक कर इतने चेक कर सौ एक सेम प्रसेस है। মই এতিয়া কি বলবো, কাৰ্ডখন ইয়াত দিব লাগিব চাব দেই, মই কাৰ্ডখন দিম ইয়াত অট'মেটিক মই যাব পাৰিম। তাৰমানে আপুনি যেনেকৈ কাৰ্ডখন ল'ব পাৰিব, প্ৰিপেইড ল'ব পাৰিব আৰু পইচাও পাৰিব। ইয়াতে মই কাৰ্ড লৈছোঁ, এখন ইয়াত দিম আৰু গুচি আহিলোঁ। চব বেগ চেগ চেক কৰে, চব চেক কৰে, মানে আপোনাৰ গাৰ্ড থকা কিবা কিবি চব চেক কৰে। ইয়ে দেখিয়ে মোদীজী চাথ মে ইউপি কা চি এম বি হে মেট্ৰো এম এন ডি আহিব, আৰু মই এতিয়া ৱেইট কৰি আছোঁ। সেই চব মেট্ৰো আহি গ'ল, ফাৰ্ষ্ট টাইম মেট্ৰো উঠিম এতিয়া। ৱাও, গৈ আছে মেট্ৰো উঠিবলৈ। ইয়েছ, এণ্ট্ৰি মাৰিলোঁ মেট্ৰোত, ফাৰ্ষ্ট টাইম মেট্ৰোত, বঢ়িয়া, বহুত ফাষ্ট চলি আছে মেট্ৰো, ফাৰ্ষ্ট টাইম উঠিছে, ভাল লাগিছে। ভিতৰত এ চি আছে, দাদাই কৈছে মানে বেছি এলাউ নাই, কেমেৰা এলাউ নাই, কাৰণে বেছি কেমেৰা কৰা নাই, মই বেছিকৈ বেছি দেখাব নোৱাৰোঁ, যিমান পাৰোঁ যিমান পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিছোঁ। গ'লোহি আমি ইণ্ডিয়া গেট, অ'কে চলি চলক। দিছ ইজ মেট্ৰো ট্ৰেইন, মেট্ৰো ট্ৰেইনৰ পৰা বাহিৰলৈ গুচি আহিলোঁ, এতিয়া আছোঁ মই মাটিত লগত থৈ দিয়া, চ' এতিয়া মই ওপৰত যাব লাগিব। এতিয়া আৰু অকণমান আহি গ'লোঁ, চব বাহিৰলৈ আহি গ'লোঁ। এতিয়া এইটো হৈছে আপোনাৰ এক্সিট হয়, এক্সিট পইণ্ট, ইয়াৰ পৰা এতিয়া আমি যাব লাগিব, তললৈ যাব লাগিব, ওপৰলৈ গৈছোঁ এতিয়া মই চিৰিডি, এইফালে যাব লাগে, মানে একো ধৰিবই নোৱাৰি, মানে সেইকাৰণে ভাবিছোঁ সুধি সুধি গৈছোঁ। চ' সেইকাৰণে এতিয়া যাব লাগিব, যাব লাগিব, এক্সিট হৈছে চাৰ, এইটো আছে জানা চাৰ, যেতিয়া আছে তেওঁ ক'লে যে আজিয়েদি গ'লে আপোনাৰ ওচৰ হ'ব, মানে বেছি সুবিধা হ'ব, এইপিনেও আছে, এইপিনে গ'লে আপোনাৰ 2-3 মিনিটৰ বেছি দেৰি হ'ব। চ' ভাবিছোঁ সেইকাৰণে আগেদি যাওঁ, এইপিনে গ'লে ভাল হ'ব। চ' বাহিৰলৈ আহিলোঁ, বাহিৰলৈ গুচি আহিলোঁ মেট্ৰো, মেট্ৰো বাহিৰলৈ গৈছিলোঁ, এইটো মেট্ৰো আছিলে আৰু ইণ্ডিয়া গেট একেবাৰে ওচৰতে আছে, যাব লাগিব ইণ্ডিয়া গেটৰ ওচৰতে। চাজি মোলৈ জানাহে ইণ্ডিয়া গেট জানা, ইয়াতে কিয় মিলেগা চাজি? অ'টো মিলেগা, অ'টো মিলেগে না, অঁ আমি যাওঁতো বাই ৱাক যাওঁতো 2 কিলোমিটাৰ। গৈ আছোঁ ইণ্ডিয়া গেট, রাজপথ, রাজপথ না, রাজপথ রোড, রাজপথ পুরো ইন্ডিয়া গেট তক যাতা হ্যাঁ, কাম চল রা ক্লোজ পড়া হুয়া স্যার। ইয়েস ইয়েস, ইয়ে পুরা রাজপথ রোড হ্যায়, ক্লোজ হ্যায় রাস্তা, পুরা এক্টেড ইন্ডিয়া গেট, ইয়াসে 3 কিলোমিটার 50 পয়েন্ট হ্যায়। পিছফালে দেখিছে আপোনালোকে, এইটো হৈছে আপোনাৰ নর্থ ব্লক আৰু এইটো হৈছে আপোনাৰ সাউথ ব্লক, দুটা ওচৰতে আছে। আৰু আহি পালোঁ এতিয়া মই রাজপথ, ইন্ডিয়া গেট অকণ আগলৈ আছে, রাজপথৰ ওচৰতে আছে। চ' ইয়াৰ এটা অফিচ হৈছে আপোনাৰ মিনিষ্ট্ৰি অফ ডিফেন্স আৰু এটা হৈছে আপোনাৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ। চ' ভাল লাগিছে আহি পিনাই,
আৰু আগলে অলপ আগলে গলে পাব আপোনাৰ নৰেন্দ্ৰ মোদী অফিচ হ'ব, তাতে ৰাষ্ট্ৰপতি ভৱনো আছে। কিন্তু কি হৈছে আপোনাৰ ইয়াৰ পৰা যাব নিদিয়ে, ইয়াতে আপুনি ৰ'ব লাগিব, দেখিছে পুলিচৰ চেকপোষ্ট আছে, চ' ইয়াৰ পৰা যাব নিদিয়ে। চ' সেইকাৰণে মই ইয়াতে ৰৈ আছোঁ। বেয়া লাগিছে যদি অলপমান আগত যোৱা চি এমৰ অফিচ দেখিলোহেঁতেন আৰু ৰাষ্ট্ৰপতি ভৱন দেখিলোহেঁতেন, কিন্তু এতিয়া এলাউ নাই বিশেষকৈ। ডিষ্ট্ৰিক্টৰ পিছফালে দেখিছে আপোনালোকে, সেইপিনে ধুনীয়া মুকালি একদম জেগা হয়, এইটো বহুত ডাঙৰ ৰাস্তা। এই ৰাস্তাটোৱেদি আপোনাৰ কি হয়, আপোনাৰ 26 জানুৱাৰী যিটো পেৰেড হয় সেইটো ইয়াৰ পৰা ষ্টাৰ্ট হয়। লাইট চাওক, মই গধূলি যে আহিছোঁ কাৰণটো এইটোৱে হৈছে, ইয়াৰ লাইটৰ যিটো ছিষ্টেম ন বহুত চেঞ্জ হৈ থাকে, চাওক লাইট অট'মেটিক চেঞ্জ হৈ চাওক, কি বঢ়িয়া লাইটিং চাওক। এইটো আপোনাৰ নৰ্থ ব্লক, এইটো আপোনাৰ চাউথ ব্লক। ৰাস্তা পাৰ হৈ আহিলোঁ এতিয়া আৰু গৈ আছোঁ চাহ খাওঁ। এতিয়া চাহ খালোঁ, এতিয়া চাহ খাই অলপ ফ্ৰেছ হ'লোঁ। এতিয়া গৈ আছোঁ ইণ্ডিয়া গেট আৰু দাদাই মোক ক'লে 410-181-181-166 এইকেইটা নম্বৰ হৈছে বাছৰ নম্বৰ, যিটো বাছ গৈ আছে ইণ্ডিয়া গেট। থেংক ইউ ছাৰ। 10 টকা দেখিছে, 10 টকা লৈছে, এ চি বাছ হয়, পুৰা ফুল্লি এ চি বাছ। নাহে ভাই, পিছফালে হৈছে ইণ্ডিয়া গেট ভাৰতৰ। ভাবিছিলোঁ অকণ আগৰ জানে, ভাবিছিলোঁ কিন্তু যাব নোৱাৰোঁ। ত' সেইকাৰণে বেয়া নহ'ব আপোনালোকে, যিমান পাৰোঁ আপোনালোকে দেখাবলৈ চেষ্টা কৰিছিলোঁ ইণ্ডিয়া গেটৰ ওচৰৰ পৰা, কিন্তু এতিয়া কাম চলি আছে, সেইকাৰণে যাব নিদিয়ে এতিয়া বৰ্তমান। ভাৰত মাতা কি জয়। মই গৈ আছোঁ মেট্ৰ'ৰ কাৰণে, আহি পালোঁ এতিয়া মান্দি হাউচ। এই মান্দি হাউচ বুলি কয়, মান্দি হাউচৰ ওচৰতে আছে আপোনাৰ মেট্ৰ' ষ্টেচন। আহি গ'লোহি মান্দি হাউচ মেট্ৰ' ষ্টেচন, এইটো মান্দি হাউচ মেট্ৰ' ষ্টেচন হয়। ইয়াৰ পৰা মই আকৌ যাম এতিয়া জংপুৰা, যাব লাগিব 3 নম্বৰ ষ্টেচন, 3 নম্বৰ গেট যাব লাগিব। কাৰ্ডখন মোৰ নহয় একচুৱেলি, মানুহজনৰ হয়, মই জাষ্ট ইউজ কৰিছোঁ কাৰ্ডখন। সেই কাৰ্ডখন আপোনালোকে ইউজ কৰিব পাৰিব এনি মেট্ৰ' ষ্টেচন ইন দিল্লী। গৈ আছোঁ মেট্ৰ'ত জংপুৰা ষ্টেচন গৈ আছোঁ। আকৌ আহি গ'লোঁ মেট্ৰ'ত, ভিতৰত আহি গৈছিলোঁ মেট্ৰ'ত, আকৌ আহিছোঁ মেট্ৰ'ত আহিছোঁ। ভাল লাগিছে, জ্বলি আছে। মোৰ যাব লাগে আপোনাৰ এইটো জংপুৰা, জংপুৰা ষ্টেচন যাব লাগে জংপুৰা। এতিয়া মোৰ আৰু 3টা ষ্টেচন আছে, আৰু আফটাৰ 3 ষ্টেচন আই উইল ৰিচ জংপুৰা ষ্টেচন। কেতিয়াবা যদি আপোনালোকে আহে মেট্ৰ'ত তেনে আপোনাৰ চাই থাকিব, তেতিয়া আপোনালোকৰ ৰঙনাইটো যেতিয়া জ্বলিব ষ্টেচনৰ মাজত, তেতিয়া আপোনালোকে সেইটোতে আপোনালোকে এই দুৱাৰ খোল খাই যাব আৰু আপোনালোকে বাহিৰলৈ যাব পাৰিব। ভিতৰত থাকি থাকি আমনি লাগিলে, ভাবিলোঁ কাৰণে বাহিৰলৈ ওলাই যাওঁ আৰু ওলাই আহিছিলোঁ। আৰু আপোনালোকক দেখা পালে মই মেট্ৰ' উঠিলোঁ, ফাৰ্ষ্ট টাইম মেট্ৰ' উঠিছোঁ, দিল্লী মেট্ৰ' উঠিছোঁ। আপোনাৰ গ'লোঁ হাই ইণ্ডিয়া গেট, গ'লোঁ চাউথ ব্লক, নৰ্থ ব্লক, চবতে গ'লোঁ মই। যদি ব্লগটো চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আপোনালোকে আহিছে যদি ছাবস্ক্ৰাইব কৰিব প্লিজ কাইণ্ডলি। আৰু ধুনীয়া ব্লগ আহি আছে আপোনাৰ কাৰণে, জাষ্ট কিপ ছাপৰ্টিং মি প্লিজ। দিল্লী চে, অ'কে, আই এম কামিং ফ্ৰম গুৱাহাটী, ফাৰ্ষ্ট টাইম ইন মেট্ৰ', আচ্ছা লাগে আপোনালোকে। বাই বাই মেট্ৰ', মেট্ৰ' গৈ আছে।